মোৰ নাম হীৰামণি শৰ্মা আৰু মই অসমৰ গুৱাহাটীৰ পৰা। ইংলেণ্ডত প্ৰায় 500 ঘৰ অসমীয়া পৰিয়াল আছে আৰু তাৰ মাজত ময়ো এগৰাকী অসমীয়া। মোৰ জানিবলৈ মন যায় ইংলেণ্ডত থকা অসমীয়াসকলে খাৰ আৰু মাছৰ টেঙা বনায় নে নাই বাৰু? বিদেশত থাকি আলু পিটিকা আৰু কলফুল ভাজিৰ মহত্ব বাঢ়িছে নেকি? এনেবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰি উলিওৱাই হৈছে মোৰ এই অনুষ্ঠানটোৰ উদ্দেশ্য। আজি ওলাইছোঁ ইংলেণ্ডৰ অন্য এখন চহৰলৈ। যাত্ৰাৰ মাজতে ধাৰাসাৰ বৰষুণ আৰম্ভ হ'ল। ইংলেণ্ডত এটা দিনতে বহু প্ৰকাৰৰ বতৰ অনুভৱ কৰিব পাৰি। আজি মই আহিছোঁ ইংলেণ্ডৰ ব্ৰিষ্টল নামৰ চহৰখনলৈ। ইয়াত বসবাস কৰা আৰু এটা অসমীয়া পৰিয়ালক লগ ধৰিবলৈ। তেওঁলোক হৈছে মৰাণৰ পৰা মেঘালী বৰা আৰু তেখেতৰ ইংৰাজ স্বামী এণ্ড্ৰু হলেণ্ড। Hi, Meghali. কি খবৰ? ভাল। Welcome. Lovely to see you. এওঁলোকৰ ঘৰলৈ আহি প্ৰথমেই দেখিলোঁ গামোচা। Every time that we return from a sun, we return with maybe 10 more gamosas. So মাৰ ওচৰত around 20-25 খন থৈ আহিছে আৰু মানে একদম হিচাপত ৰাখে সেই 25 খন থাকিব লাগিব। মায়ে বেয়া ভয় খায় মানে একদম এণ্ড্ৰুৰ নামত। Meghali, Andrew, thank you so much for today. It's so lovely to meet you both. Meghali, তুমি কৈছা যে তোমালোকে যেতিয়া প্ৰথমবাৰ লগ পালা, unusual way তোমালোকে লগ পাইছা। কি কোৱা কাহিনীটো কি আছিলে? So 2015 just decided ki okay travel karo. তাৰপিছত তেনেকে ফিলিপিন গ'লো, তাৰপৰা ভিয়েটনাম, তাৰপিছত থাইলেণ্ড গ'লো। থাইলেণ্ডত মোৰ ফ্ৰেণ্ড এজনী মোক জইন কৰিলে এণ্ড দেন উই ৱেণ্ট টু দিছ ৰিয়েলি ৰিম'ট আইলেণ্ড এণ্ড তাতে 2 দিন আছিলোঁ নেকি। তাৰপিছত ওৱান ইভিনিং দ্য নেক্সট ডে উই ৱাৰ লিভিং। দ্য ইভিনিঙত আমি যাব ওলাইছোঁ আৰু সেইটো সময়তে মোৰ ফ্ৰেণ্ডজনে কিবা এটা পাহৰি গ'ল। তাৰপিছত আমি আকৌ ঘূৰি আহিলোঁ স্কুটাৰত। মই স্কুটাৰ লৈ আছিলোঁ। তাৰপিছত সেইটো সময়ত এনেকৈ আৰু মই আই এম ভেৰি ছাটি, য'তে ত'তে কথা পাতিব পাৰোঁ। তাত তেনেকৈ তাইৰ ৰুমত গ'ল কিবা এটা আনিবলৈ। তো মই বাহিৰত ৰখি আছোঁ যে ই তাতে বহি আছিলে আৰু হেল্ল' এনেই আৰু চবৰ লগতে কথা পাতিছোঁ। তো তেনেকৈ কথা পতা হ'লেও মোৰ ফ্ৰেণ্ডজনী তাইও আহিলে। মই ক'লোঁ যে মই এনেকৈ ইয়াৰ লগত কথা পাতি আছিলোঁ। তাৰপিছত আমি ওলাইছোঁ আৰু যাবলৈ। তাৰপিছত তাইও একেই মোৰ নিচিনা। তাই ইয়াক ক'লে হোৱাট আৰ ইউ ডুইং? তাৰপিছত আৰু কৈছে উই আৰ গোয়িং টু দ্য বিচ ইফ ইউ ৱান্ট টু জইন। এণ্ড দেন ইউ জাষ্ট ডিচাইডেড টু জইন। And At first I said no. did you? Oh yeah, yes he did. He did? Okay. Yeah, and then we left. We're like okay. So he joined? Yeah. I came to my senses. Or maybe you thought that they will ask twice. Okay. But I do not regret changing my mind. So hey, evening we just went into the beach. I think we had food and that was it. And I think it was instant. We liked each other. And obviously I never give my number to anybody, but I remember feeding my number to you. A week after that he called and I still remember looking at my phone and like, oh, I can't take this call because maybe I'll not understand him because of his accent. Because I was in Bangalore at that time and I didn't take the first time and you called again. Yeah, I'm like, okay, it's calling again, let's take it. And it started, isn't it? Yeah. He doesn't give up easily, I No. can tell. তোমালোকৰ বিয়াখন অসমৰ মৰাণত হৈছিল বুলি কৈছে। বিয়াখন মানে কেলে ভাবিলা মৰাণত? কাৰণ তোমাৰ ফেমিলি তাত আছে। Yeah, absolutely. So মোৰ মাহঁতৰ লগত আৰু প্ৰথমেতো অকণমান মানে মাহঁতে আণ্ডাৰষ্টেণ্ড কৰিবলৈ দিগদাৰ হৈছিলে, বাট দেন দে একচেপ্টেড ইট। তো মোৰ মানে তেতিয়াই ভাবিছিলোঁ যে কাৰণ অসমীয়া কালচাৰ মানে ইমান ভাল পালে যেতিয়া তাক প্ৰথমে মই অসম লৈ গ'লোঁ। ডেট ফ্ৰেছ এয়াৰ ডিব্ৰুগড় এয়াৰপৰ্টৰ পৰা ওলাইছে এণ্ড দেন ডেট ফ্ৰেছ এয়াৰ ৱাজ লাইক হি কানেক্টেড। তাৰপিছত বিহু ঢোল শুনি বহুত ভাল পাইছে। Like I definitely want to expose him to my roots. So it was
First only decided actually যে আমি যদি বিয়া পাতিম অসমতে বিয়া পাতিম তাৰপিছত বিবাহ ভৱনো নহয় মাহঁতৰ আগফালে বিয়া পাতিছোঁ মানে চোতালত আৰু ইয়াৰ ফেমিলিও সব আহিছিলে except his sister she couldn't come but আৰু সব আহিছিল so like I wanted them to feel everything where I come from isn't it so yeah Lovely. That's really nice to hear, Andrew. As you can tell, we are talking about your wedding in Mora. Yeah, Buzisa. Okay. How was the experience? Did you enjoy it? It was incredible. I tried not to have too many ideas about what may happen and just be calm and to go with the flow. And I think there was part of me that was maybe anxious about my family and if they would feel comfortable. And they all really enjoyed the welcome that they had from everybody. And everybody really enjoyed themselves. Imuk কৈছিলে যে I want to know every word that I have to promise you, which was very touching, obviously. So মাক কোৱা হ'ল আৰু যে যিয়ে কয় আৰু মাহঁতক অৰ্ডাৰ দি দিয়া হয় মা এতিয়া তুমি বিচাৰিব লাগিব প্ৰিষ্ট আৰু তাৰপিছত সেই মাহী গাঁৱৰ এজন ধুনীয়া ইংলিছ কয় চ' একদম ধুনীয়াকৈ বুজাইছে আৰু মোৰ ফ্ৰেণ্ডছো আহিছিলে বেংগলোৰ পৰা আৰু ইয়াৰ ৰিলেটিভছো চব আহিছিলে চ' বহুত ভাল হ'ল একচুৱেলি তেখেতক পাই ইংৰাজীত ধুনীয়াকৈ কনভাৰ্ট কৰি মানে ট্ৰান্সলেট কৰি দিছে গোটেইখিনি চ' চবেই বুজি পালে আৰু সেইটো বস্তু মানে ইমান ভাল হ'ল কাৰণ কি মোৰ গোটেই ফ্ৰেণ্ডছ জেনেৰেলি যেতিয়া দৰা কইনাই মানে এইখিনি কৰি থাকে তেতিয়া মানুহবোৰে হয়তো টোপনি যায় নহ'লে মানে খানা চানা খায় ন আমাৰ চব বহি আছিলে কাৰণ ইমান ধুনীয়াকৈ ইংলিছত বুজাই দিছে চবেই বুজি পালে পিছে ইয়াক অসমীয়া শিকাইছা নাই অসমীয়া কয়তো you can speak some Assamese Moi অলপ অসমীয়া ক'ব পাৰোঁ Oh wow মেঘালী তুমি কি কৰা ইয়াত কি চাকৰি কৰা মই ফিজিঅ'থেৰাপিষ্ট হয় ফিজিঅ'থেৰাপি এতিয়া 12-13 years হ'ল ফিজিঅ'থেৰাপি কৰি আছোঁ তুমি মোক কৈছা তুমি কিছুমান এৱেৰনেছ প্ৰগ্ৰেম কৰা কাম কৰা তাৰ বিষয়ে অলপ ক'বা নেকি ই ফিজিঅ' বুলি আমি এটা মানে হেৰি ছেট আপ কৰিলোঁ চ' তাতে আমি কি কৰোঁ এৱেৰনেছ প্ৰগ্ৰেমছ কৰোঁ বহুত চ' এজ you can see here I have kept it here so আমি ইয়াতে মানে awareness program কৰো আমাৰ সার্ভিসত আছে কি আমি আপোনাৰ workshop কৰো so we did some workshop as well only for women so এটা workshop কৰিছিলো আমি বঙাইগাঁও ৰিফাইনাৰী কাৰণেও কৰিছো all women they were very happy so in awareness of মানে যদি just to let people know that you know you can educate yourself and take control আপুনি সদায় physiotherapist বা ডক্টৰৰ ওপৰত ডিপেন্ডেন্ট থাকিব নালাগে এটোৱে Andrew, what do you do? I work for a housing association. You're planning to do something with a toll, isn't it? What's that all about? I do enjoy listening to the different forms of drumming from across India, but particularly listening to the dol in Assam. So recently I've started to try and create some drum loops, mixes, sampling Assamese dol and then looping it over and over and then playing some guitar over the top of that. That sounds amazing and I think people would love to hear whenever that is out. Absolutely they would. So you know how to make aloo pitika, mas pitika, right? Of course, yeah. Am I going to see it today? I do hope so, yeah. Andrew, you making aloo pitika, aren't you? That's right. The Assamese way? The Assamese way. Okay, so who taught you? That's a good question. ব্ৰিষ্টল চহৰখনত সংগীতৰ পৰা ষ্ট্ৰীট আৰ্টলৈ সকলো ধৰণৰ আকৰ্ষণ দেখিবলৈ পাব ব্ৰিষ্টলৰ আধুনিক অৰ্থনীতি ক্ৰিয়েটিভ মিডিয়ামৰ ওপৰত নিৰ্মিত এই চহৰখন UK ষ্ট্ৰীট আৰ্টৰ জন্মভূমি বুলি গণ্য কৰা হয় আজি আমি বিশ্বৰ কিছুমান আইকনিক ষ্ট্ৰীট আৰ্ট চাবলৈ গৈ আছো
বেংসি এগৰাকী বিশ্ব প্ৰসিদ্ধ ষ্ট্ৰীট আৰ্টিষ্ট আৰু তেখেতেই বনাইছে গাৰ্ল উইথ এ পাৰ্ল নামৰ এই ষ্ট্ৰীট আৰ্ট। বেংসিক ৰহস্যজনক বুলি গণ্য কৰা হয়। তেওঁ তেখেতৰ পৰিচয় গোপনে ৰাখে। কোনেও নাজানে বেংসি দেখিবলৈ কেনেকুৱা। অনুমান কৰা হয় যে বেংসি ব্ৰিষ্টল চহৰতে ডাঙৰ হৈছে। তেখেতে 20 বছৰ আগতেই ষ্ট্ৰীট আৰ্ট আৰম্ভ কৰিছিল আৰু আজিৰ সময়তো বিভিন্ন কোণত বেংসিৰ নতুন আৰ্ট ব্ৰিষ্টলৰ ৱালত দেখা পোৱা যায়। এখন গাৰ্ল উইথ এ পাৰ্ল ইয়াৰিং। চ' আপুনি যদি চায় পাৰ্ল ইয়াৰিংটো সেইটো এটা ফায়াৰ এলাৰ্ম হয়। ফায়াৰ এলাৰ্ম, য়েছ। চ' বেংসি তেনেকুৱাই কৰে, মানে আপোনাৰ এটা অবজেক্ট লৈ লয় আৰু সেইটো এনেকৈ ফ'কাছ কৰে। চ' লাইক ছোৱালীজনীয়ে এৰাউণ্ড ডেট ফায়াৰ এলাৰ্ম বনাইছে আৰু মানে ডেটছ লুকছ লাইক এ পাৰ্ল ইয়াৰিং। I think Banksy has created a revolution. Mane sobe jane, everybody knows about him. Even in Assam, street art is big now. And I'm sure Banksy is an inspiration. তাৰপিছত ওলালো ব্ৰিষ্টলৰ হাৰ্বাৰ ছাইড চাওঁ বুলি। 14শ শতাব্দীত নাবিকসকলে স্পেইন, পৰ্তুগাল আদি দেশৰ সৈতে সামগ্ৰী আদান প্ৰদানৰ বাবে এই বন্দৰ মুখ্য কেন্দ্ৰ হিচাপে ব্যৱহাৰ কৰিছিল। মানে হেৰি দেখা পাইছে ঘৰকেইটা যেনেকে? ঘৰকেইটা দেখিছোঁ। ইজ দেট লাইক ব্ৰিষ্টল চিগনিফিকেঞ্চ নহয় জানো? ডিফাৰেণ্ট কালাৰ হাউচেছ দেখাত বিৰাট ধুনীয়া লাগে আৰু অকল ইয়াতেই নহয়, আৰু এফালে ইটো চাইডেও আছে টটেডাউন বুলি কয়, তাতো ধেৰ কালাৰফুল হাউচেছ আছে। চ' এইডোখৰ জেগা মানে চবতছে হাইপড আপ আৰু কোৱাইট হাই লিভিং বুলি ক'ব পাৰি আৰু। বৰ্তমান গৈ আছোঁ ব্ৰিষ্টলৰ SS গ্ৰেট ব্ৰিটেইন চাবলৈ। এইখন বিশ্বৰ এখন গুৰুত্বপূৰ্ণ ঐতিহাসিক জাহাজ। 1854 চনলৈ SS ব্ৰিটেইন বিশ্বৰ সৰ্ববৃহৎ যাত্ৰীবাহী জাহাজ আছিল। This is the world's first ship made out of cast iron. I believe so. That's I think historic. ব্ৰুনেল নামৰ প্ৰসিদ্ধ ইঞ্জিনিয়াৰগৰাকীয়ে SS গ্ৰেট ব্ৰিটেইন নিৰ্মাণ কৰিছিল। তেখেত ব্ৰিষ্টলৰ ছাছপেনশ্যন ব্ৰিজ আৰু থেমছ টানেলৰ নিৰ্মাণৰ বাবেও জনাজাত। তোমাৰ ঘৰত কলগছ দেখিছোঁ, সেয়া ভোট জলকীয়া নহয় জানো? ক'ৰ পৰা আনিলা? ভোট জলকীয়া ঘৰৰ পৰা, মানে মৰাণৰ পৰা গুটি। এইটো 2018ত আনিলোঁ হ'বলৈ। গুটি শুকুৱাই ন আমাৰ তাতে ভোট জলকীয়া। চ' শুকুৱাই পাপাই এনেকৈ টিচু এখনত বান্ধি পলিথিন এটাত বান্ধি দি পঠাইছিল। তাৰপিছত সেই গুটিৰ পৰা 6জোপামান ওলালে। তাৰপিছত 2জোপা ৰাখিলোঁ। চ' 18 ন, এই বছৰ এনেকুৱাকৈ লাগিছে। তাৰমানে ইয়াৰ বতৰত ডাঙৰ কৰিবলৈ আচলতে দিগদাৰী হৈছে নে হোৱা নাই? বহুত TLC, বহুত। মই মানে ভোট জলকীয়া কেইজোপা লৈ ঘূৰি ফুৰোঁ, মানে ঘৰটোত ক'ত ৰ'দ ওলাইছে, কোনডোখৰত গৰম হৈছে। ঠাণ্ডা দিনত ৰেডিয়েটৰৰ ওচৰত, তাৰপিছত আকৌ ৰ'দৰ ওচৰত বহুত ঘূৰা পকা কৰা হৈছে, কিন্তু মানে বহুত টেক কেয়াৰ কৰিছোঁ কিন্তু দেই, টাইম স্পেণ্ড কৰিছোঁ। বাট ওৱান্স এষ্টাব্লিছ, এই বছৰ ধুনীয়াকৈ এষ্টাব্লিছ হ'ল, তাৰপিছত কিন্তু ইমান বেছি কেয়াৰ নাই লগা। এবাৰ এতিয়া মানে কি আপুনি হেৰিকেইটা দেখিছে, ৰুটছকেইটা বহুত শকত হৈ গৈছে এতিয়া। চ' এতিয়া আই থিংক ইট শ্বুড বি ফাইন, কিন্তু প্ৰথমে অলপ কষ্ট হৈছিলে। কিন্তু এতিয়া মই জাষ্ট মে বি মান্থলি এবাৰ ফিড দিওঁ আৰু ডেইলি পানী দিওঁ। 1 গিলাচ পানী লাগে, 1 গিলাচ পানী খাই ডেইলি। দেখিবলৈ একদম খুব ধুনীয়া হৈছে। আৰু যিহেতু ভোট জলকীয়া চবেতো খাব নোৱাৰে, এণ্ড্ৰয়ে পাৰেনে? খায়। কি বনাবা আজি? মাছ, পাতত দিয়া মাছ। পাতত দিয়া মাছ শুনি ভাল লাগিছে। তাতকৈ আৰু অসমীয়ানো কি হ'ব ন? সেইটোৱে। আৰু প্লেনটো আছিলে যে মই কলপাতেই ইউজ কৰিম বুলি, কিন্তু মানে মোক গছজোপা দেখিছে সৰু হৈ আছে, মানে পাতটো অলপ সৰু হৈ আছে। মানে নেক্সট টাইম আহিলে চাগে আচল কলপাতেৰে বনাব পাৰিবা ন? সেইটোৱে প্লেন। নেক্সট টাইম ডেফিনেটলি বনাম। কি তুমি সৰিয়হেৰে বনাবা? সৰিয়হৰ হেৰি দিছোঁ, এইটো কি কয় পেষ্ট। চ' সৰিয়হ, জিঞ্জাৰ, গাৰ্লিক।
making aloo pitika, aren't you? That's right. The Assamese way? The Assamese way. Okay, so who taught you? That's a good question. I think having eaten it many times in Assam, I asked people what ingredients they use, and they tell me how to make it, and as soon as I am back here in the UK, I try myself. Yeah? Did you like the taste of that? Oh, very much so. So how do you make it? Just if we can talk you through the So- aloo pitika. So very much the way we make mashed potato in Britain. We will boil the potato and then we will mash it with some butter and some salt and maybe some pepper. And then we will add a few extra ingredients, so the red onion, the coriander, Right? just a little bit, alop, the bhut jolokia. All of Hujalukia, sure. Go here. Okay. And then you just put all together, right? That's right. The mustard oil, until I visited Assam, I'd never tasted mustard oil. Really? And so to have the mustard oil in there, it really makes a huge difference. ৰঙালাও আৰু ভেন্দি বেক কৰি মেঘালীয়ে কাজি টেঙাৰ ৰস মিহলাই ক'লে বোলে এয়া অসমীয়া জুতি অনাৰ এটা সুন্দৰ উপায়। It's just a tiny amount of the bhut jolokia. Wow, so that's the ingredient, isn't it? To make it That's as right. made. And I think the oil as well will give it a little heat as well. So this must be Meghali told you, right? How much to put in? That's right. Very little, like a drop A lot. of this. Olop, ekdam olop. Andrew, when I say olop means very little, it's very hot. It's Oh, no. Okay, let's have a taste. What do you think? All right. That tastes like Assam. It tastes like a sound. That sounds so great. ৰঙালাও আৰু ভেন্দি বেক কৰি মেঘালীয়ে কাজি টেঙাৰ ৰস মিহলাই ক'লে বোলে এয়া অসমীয়া জুতি অনাৰ এটা সুন্দৰ উপায়। তুমি ইয়াত আহি পেলাই যেনেকৈ গোটেই চব নিজেই বনাব লগা হৈছে সেইটো তুমি এতিয়া অভ্যস্ত হৈ গৈছানে সদায় ৰন্ধা বঢ়া কৰা? কৰোঁ হা, কিন্তু আমি কি কৰোঁ, আমি কেতিয়াবা আমি দুজন হয়, কিন্তু খানাটো বনাওঁতে আমি হেৰি কৰোঁ, 4জনৰ কাৰণে বনাওঁ। ঠিক আছে, তাৰপিছত মানে অলপ থৈ দিওঁ। ত' কেতিয়াবা আমি ফ্ৰিজো কৰোঁ, যোনটো আমাৰ ইণ্ডিয়াত একদম নচলে। প্ৰথমে মই আহি ভাবিছিলোঁ ফ্ৰিজ কৰা খানা কেনেকৈ খাম, কিন্তু আই জাষ্ট গট ইউজ টু ইট। আহিলা এটা নতুন দেশলৈ এখন, এটাত কৰোঁতে অকণমান দিগদাৰী হৈছিল নে ধুনীয়াকৈ হৈ গৈছে? I can't say it was very easy, obviously, কাৰণ নতুন দেশ আৰু মই বহুতে ৰিচাৰ্চ কৰে ন, মই মানে এনেকুৱা হয় আই এম এ বিট স্পণ্টেনিয়াছ, মই ইমান ৰিচাৰ্চ কৰি পেলাই অহা নাই। মই জানো আৰু যে UK হয়, ঠাণ্ডা হয়, বাছ ইমানেই আৰু। চ' প্ৰথমেতো টু ড্ৰেছ ৰাইট, it took me almost a year, didn't it? Because ৰ'দ দি আছে, ওলাই যাওঁ, ৰাম বৰষুণ দিলে দেখোন, তিতিলোঁ আৰু। তাৰপিছত I started getting used to like, okay, ৰাতিপুৱা মানে ৱেডাৰ চাব লাগে। চ' আজিকালি সদায় ৰাতিপুৱা ৱেডাৰ চাই ড্ৰেছ আপ লাইক দেট, চ' দেট I got used to. আৰু এটা কথা আপুনি মন কৰিছে নাই, ইয়াতে ঘৰত পিন্ধা কাপোৰ আৰু বাহিৰত পিন্ধা কাপোৰ নাই ন, ইয়াতে চবেই একেই। চ' ফাৰ্ষ্ট যেতিয়া আহিছোঁ, এণ্ড্ৰু ৰাতিপুৱা একদম গা চা ধুই ৰেডি হয় আৰু মই তাক কৈছোঁ ক'ত যাওঁ তই?
So you remember you would get ready in the morning, like, you know, normal, take shower and everything, and I would ask, where are you going? And he would look at me surprised. Ki hoti ase? So then slowly I realized, okay, yate mane ratipuai tumi ready hoi joa aru bhalke kapur sapur pindhi, and then that's feel good factor, isn't it? You spoke about Lucy making in Assam. You made Lucy. What was Yes, it that all about? I learned how to make Lucy, and I've spent time in my mother-in-law's kitchen, and in Moran, and I insist that I help in the kitchen. Maybe she does not want me to help. And will lock the door and tell me to leave, but I insist that I help. So I've been happy to make a big amount of maybe 40 Lucy puri for a picnic. 40 Lucy takes some effort. এন্ড্ৰুৰ অসমীয়া সংস্কৃতি, অসমীয়া ভাষা, খাদ্য আদিৰ বিষয়ে জানিব বিচৰাৰ যিটো আগ্ৰহ, সেয়া মই দিনটো কটাই ধৰিব পাৰিলোঁ। এন্ড্ৰুৱে ক'লে যে অসমীয়া খাদ্যৰ বিষয়ে জানি তেওঁ ব্ৰিটিছ খাদ্যৰ লগত থকা সাদৃশ্যবোৰ বুজি পোৱা হৈছে। উদাহৰণ হিচাপে ক'লে যে ইংৰাজসকলে যাক ৰাইচ পুডিং বুলি কয়, অসমত সেয়া পায়স বুলি কোৱা হয়। পিছে তেওঁ সেইটোও ক'লে যে অসমীয়া পায়সৰ সোৱাদ তেওঁ বেছি ভাল পায়, আৰু বানবাটিত খোৱা পায়সৰ জুতি আৰুই অলপ বেছি। Thank you so much, Meghali. As it was like a birat bhal lagil. Thank you. It's been so lovely today. Take Same good here. care. Yeah, you too. Lovely to have you. Take good care. You too.